আপনালোক সকলোকে অরুণিমাস ব্লগলৈ স্বাগতম জানাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এইকেইদিনতে এখন দোকানলৈ গৈছিলোঁ গুৱাহাটীত, মানে তাত সস্তাত মমো পায় আৰু খাবলৈও টেষ্টি হয়। ভাবিলোঁ আপোনালোকক দেখাই দিওঁ সেই দোকানখন ক'ত আছে আৰু আমি ক'ত খাব গ'লোঁ। ব'লক মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাই আছোঁ। এই ৰেষ্টুৰেণ্টখন জাপৰি গোকত আছে, সেই চিৰিয়াখানা যে আছে, চিৰিয়াখানা ছাইডৰ ৰাস্তাটো যে আছে, সেইফালেদি সোমাই আহিলে সোঁফালে পায়। এয়া চাওক মমো পিচবোৰ কেনেকৈ ডাঙৰ ডাঙৰ আৰু খাবলৈও বহুত টেষ্টি লয়। অকল 70 ৰুপিজ লয়। ইয়াত বস্তুবিলাকো সস্তা আৰু খাবলৈও ভাল হয়। আমি কেতিয়াবা মাজে মাজে আহোঁ, ল'ৰাৰ টোপনি ধৰিছে, সি এতিয়া শুব, একো নাই, তাক লৈয়ো খাব পাৰোঁ মই। ইয়াত দেখিছেনে কেনেকৈ মই খাওন দিছোঁ। মই মানে মমো পালে মোক একো নালাগে আৰু, নিজৰ ভাগৰটো খতম হ'লে। এতিয়া এখেতৰ ভাগৰো ধৰিছোঁ, এখেতক খাবলেই নিদিলোঁ, ময়ে খাই থাকিলোঁ অকল। কেতিয়াবা মানে এনেকুৱা খাবলৈ মন যায়, মোৰ ভাগৰো খাওঁ, এখেতৰ ভাগৰো খাওঁ, মই মানে খোৱাত লাজ নকৰোঁ। মানে মোৰ স্বাস্থ্যটোত চাগে ধৰিব পাৰিছেই, ল'ৰা শুই গ'ল, কিন্তু সেই বুলিও খায়েই আছোঁ। আজি এখেতক খাবলেই নিদিলোঁ, মানে এখেতেও মোৰ ভাগৰ পৰা খালে বাৰু। আমি এতিয়া খাই তাৰপিছত বজাৰ কৰিবলৈ আছে, বজাৰ কৰিবলৈ যাম। বহুত জ্বলা, কিন্তু আজি জ্বলা চাটনিটো মই অলপ বেছিকৈয়ে খালোঁ। এতিয়া খায়েই আছোঁ, ল'ৰা শুই গ'ল, সেইবিলাক খাবলৈ এৰা নাই, খায়েই আছোঁ মই মানে। এতিয়া চব খাই কি অৱস্থা হৈ গ'ল মোৰ জ্বলাত। এতিয়া আমি দোকান এখনলৈ গ'লোঁ, দোকানখনৰ পৰা ঘৰলৈ যাম আৰু তাৰপিছত। আশা কৰিছোঁ মোৰ এই সৰু ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে চেনেলটোক ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টোক লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছোঁ আকৌ পুনৰ আন এটা ভিডিঅ'ত লগ পোৱা আশাৰে।